নমস্কাৰ আজিৰ ভিডিঅ'টোত আমি ক্লাছ ছিক্স মেথছৰ এক্সাৰচাইজ টু বিৰ বাকীবিলাক কুৱেশ্যন আলোচনা কৰিব ট্ৰাই কৰিম নম্বৰ কুৱেশ্যনটোত দিছে তলৰ কোনবোৰ সংখ্যা নাৱেৰে বিভাজ্য মানে কি এইবিলাক সংখ্যাবিলাক দিছে এই সংখ্যাবিলাক কোনটোকে নাৱেৰে বিভাজ্য হয় সেইটো আমি লিখিব লাগে আমি প্ৰথমে জানিব লাগিব নাৱেৰে কোনবিলাক সংখ্যা বিভাজ্য হয় এটা সংখ্যাত থকা অংককেইটাৰ যোগ ফল যদি নৈৰে বিভাজ্য হয় তেতিয়াহ'লে সেই সংখ্যাটো নৱেৰে বিভাজ্য হ'ব উদাহৰণস্বৰূপে আমি যদি এটা সংখ্যা লৈ লওঁ ওৱান ফ'ৰ এইট ফাইভ ইয়াৰ পিছত আমি সেই অংককেইটাকে যোগ কৰিব লাগিব মানে ইয়াত থকা অংককেইটাৰ যোগ ফল উলিয়াব লাগিব ওৱান যোগ ফ'ৰ যোগ এইট যোগ ফাইভ এতিয়া আমি যদি চাওঁ একে আৰু চাৰি একে মান পাঁচ আৰু পাছে পাছে দহ দহে আৰু আঠে ওঠৰ এতিয়া এই যিটো আমি যোগ ফল ওঠৰ পালোঁ এই ওঠৰটোক যদি নয়েৰে হৰণ যায় তেতিয়াহ'লে এই গোটেই সংখ্যাটোক কি নয়েৰে হৰণ যাব আমি জানো যে ওঠৰক নেৰে কেইবা যাব দুইবাৰ দুই ন গুণ ওঠৰ মানে দুইৰে ন মানে নৱেৰে ওঠৰক হৰণ যায় সেয়েহে এই সংখ্যাটোক কি নৱেৰে হৰণ যাব এক নম্বৰত আমাক দিছে টু থ্ৰী ডাবল জিৰ' প্ৰথমে আমি এই অংকেইটা কি যোগ কৰি লওঁ অংকেইটা কি আছে দুই যোগ তিনি যোগ জিৰ' যোগ জিৰ' মানে কি দুই তিনি পাঁচ পাঁচক নৱেৰে হৰণ যাব নেকি নেযায় সেইকাৰণে আমি লিখিব পাৰোঁ তাকে এইটো কি নট ডিভিজেবল ডি আই পি আই এছ আই নট ডিভিজেবল বাই কি নাইন মানে কি এই সংখ্যাটোক কি নৱেৰে বিভাজ্য নহয় দুই নম্বৰত দিছে নাইন ওৱান টু ছিক্স প্ৰথমে আমি ইয়াৰ অংকেইটাকে যোগ কৰি লওঁ ন যোগ ওৱান যোগ টু যোগ ছিক্স নে আৰু একে কিমান দহ দহে দুই বাৰ বাৰ এ ছয় কিমান ওঠৰ আমি এতিয়া নৰে ওঠৰক শৰণ কৰিম নৰে ওঠৰ কেইবাজা দুইবাৰ দুই নখন কি ওঠৰ যিহেতু নেৰে ওঠৰ কি হৰণ গৈছে সেয়ে এই সংখ্যাটোক কি নয়েৰে শৰণ যাব গতিকে আমি লিখিব পাৰোঁ ডিভিজ বুলি বাই নাইন অসমীয়াত লিখিব লাগিলে আমি লিখিব পাৰোঁ মানে এই সংখ্যাটো নৱেৰে বিভাজ্য হ'ব মানে কি এই সংখ্যাটো নৱেৰে হৰণ যাব চি নম্বৰত আমাক আছে এইট চি নম্বৰটো আছে এইট ডাবল জিৰ' ওৱান আমি ইয়াত থকা সংখ্যাকেইটা প্ৰথমে যোগ কৰি ল'ম এইট যোগ জিৰ' যোগ জিৰ' যোগ ওৱান এই এটা কোনো মূল্য ভেলু নাই ইয়াৰ তাৰপিছত আঠে আৰু একে কিমান ন যিহেতু নৰে নকৰে ন কেইবা যাব এবাৰ যাব মানে ন মানে যিহেতু নয়েৰে নক হৰণ গৈছে সেয়ে এই সংখ্যাটোকে নয়েৰে হৰণ যাব মানে কি বিভাজ্য হ'ব সেয়ে কি ডিভিজেবল বাই নাই মানে এই সংখ্যাটোক নয়েৰে কি হৰণ যাব আমাক দি নম্বৰত দিছে ওৱান টু থ্ৰী ফ'ৰ ওৱান টু থ্ৰী ফ'ৰ প্ৰথমে আমি এই গোটাকেইটা সংখ্যাকে যোগ কৰি লওঁ এক যোগ দুই যোগ তিনি যোগ চাৰি একে আৰু দুই কিমান তিনি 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 ছয় ছয়ে আৰু চাৰি কিমান দহ দহক আমি যদি চাওঁ নৱেৰে দহক নৱেৰে হৰণ যাব নেকি এবাৰ দিলে কি ন এক গুণ ন আৰু বাকী কিমান ৰ'ব এক যিটো ইয়াত বাকী ৰৈ যায় সেয়েহে মানে কি নৈৰে দশক হৰণ কৰিব নোৱাৰোঁ নোৱাৰিলে সেই সংখ্যাটোকে নৱেৰে হৰণ নাযাব আমি লিখিব পাৰোঁ নট ডিভিজিবল বাই নাইন ছয় নম্বৰ কুৱেশ্যনটোত দিছে তলৰ কোনবোৰ সংখ্যা এঘাৰৰে বিভাজ্য মানে হুইচ অফ দ্য ফলয়িং নাম্বাৰচ আৰ ডিভিজিবল বাই এঘাৰ মানে এইবিলাক সংখ্যা কোনটো সংখ্যা কি এঘাৰৰে হৰণ যাব সেইটো আমি উলিয়াব লাগে এঘাৰ আমি প্ৰথমে জানিব লাগিব এঘাৰ কোনবিলাক সংখ্যা সৰঞ্জায় আমি এটা সংখ্যা লৈ ল'ম ওৱান টু জিৰ' ছেভেন ফাইভ এইট আমি প্ৰথমতে এই সংখ্যাটোৰ যিটো যুগ্ম আৰু অযুগ্মক অংকেইটা যোগ কৰিব লাগিব মানে কি প্ৰথমতে কি যুগ্ম স্থানত থকা অংককেইটাৰ যুগ ফল আৰু দ্বিতীয়তে কি অযুগ্ম স্থানত থকা অংককেইটাৰ যুগ ফল ইয়াৰ পিছত আমি সেই দুটাৰকৈ পাৰ্থক্য উলিয়াব লাগিব পাৰ্থক্য যিটো ওলায় সেই পাৰ্থক্যটোক যদি আমি এঘাৰৰে হৰণ কৰিব পাৰোঁ তেতিয়াহ'লে এই সংখ্যাটোকে এঘাৰৰে হৰণ যাব আমি প্ৰথমে আমি যুগ্ম স্থানত থকা অংশকেইটাৰ যুগ্ম সেই যুগ্ম স্থানত থকা অংককেইটাৰ যুগফাল উলিয়াই ল'ম যুগ্ম স্থানত কি কি আছে ফাইভ জিৰ' ওৱান মানে কি হৈছে পাঁচ একো ছয় এতিয়া আমি কি এইটো কি যুগ্ম স্থানত আমি এতিয়া অযুগ্ম স্থানত থকা অংককেইটাৰ কি যুগ্ম লৈ লৈ লওঁ অযুগ্ম অযুগ্ম স্থানত কি আছে আঠ সাত দুই মানে আমি যদি ইয়াত চাওঁ আঠে দুই কিমান দহ দহে আৰু সাতে কিমান সোতৰ আমি এতিয়া যুগ্ম আৰু অযুগ্ম এই অযুগ্ম যিটো অংক পালোঁ এই অংক দুটাৰ কি পাৰ্থক্য উলিয়াব লাগিব পাৰ্চক্য উলিয়াম আমি কিমান সোতৰ পৰা কি বিয়োগ কৰিব লাগিব ছয় সোতৰৰ পৰা ছয় গ'লে কিমান থাকিব সোতৰৰ পৰা যদি আমি ছয় যাওঁ কি এঘাৰ ইয়াত আমি কি পালোঁ এঘাৰ আমি জানো যে এঘাৰ কিহেৰে যাব এঘাৰৰে কি এবাৰ যাব এঘাৰ এঘাৰক কি এবাৰ হৰণ কৰোঁ মানে যিহেতু এঘাৰৱেৰে এঘাৰটোক এবাৰ যাব সেয়েহে এঘাৰৱেৰে এই সংখ্যাটোক কি শৰণ যাব মানে আমি ইয়াত চাব লাগিব প্ৰথমতে যিবিলাক যুগ্ম স্থানত আছে যুগ্ম স্থানত থকা অংককেইটা যোগ কৰিব লাগিব ঠিক সেইদৰে অযুগ্ম স্থানত থকা অংককেইটাকক যোগ কৰিব লাগিব দুয়োটাই যোগ কৰাৰ পিছত আমি এই দুটাৰ মাজত কি উলিয়াব লাগিব পাৰ্থক্য উলিয়াব লাগিব মানে কি ডাঙৰটোৰ পৰা শৰীৰটো ভিক কৰিব লাগিব আৰু যিটো আমাৰ এন্সাৰ ওলায় সেই এনচাৰটোক আমি কি এঘাৰৰে হৰণ কৰিব লাগিব যদি সেইটো এঘাৰৱেৰে হৰণ যায় তেতিয়াহ'লে এই সংখ্যাটোকে এঘাৰৱেৰে হৰণ যাব প্ৰথম কুৱেশ্যনটো মানে চোৱাৰ প্ৰথম কুৱেশ্যনটো যে ছেভেন ডাবল জিৰ' ছেভেন ইয়াত চাব লাগিব কোনবোৰ যুগ্ম আৰু কোনবোৰ অযুগ্ম আমি সেইবাবে ইয়াত এটা আছিল প্ৰথমটোক যদি এক ধৰ ছেকেণ্ডটোক জুই তিনি নম্বৰটোক তিনি চাৰি যিটো প্ৰথম পালোঁ সেইটোকে অযুগ্ম ছেকেণ্ডটো যুগ্ম থাৰ্ডটো আকৌ অযুগ্ম তাৰে পিছততো হওক যুগ্ম মানে কি প্ৰথমটো অযুগ্ম চেভেনটো যুগ্ম তাৰপিছত এনেকৈ অল্টাৰনেটিভ নে হৈ থাকে মানে এটা অযুগ্ম তাৰে পিছতো যুগ্ম এনেকুৱা আমি প্ৰথমতে কি যুগ্মকেইটা বা অযুগ্মকেইটা যোগ কৰি চাওঁ যুগ্মত কি কি আছে যুগ্মত আছে জিৰ' যুগ কি ছেভেন জিৰ' আৰু চেভেন যোগ কৰিলে কি চেভেন আৰু আমি যদি চাওঁ অযুগ্ম অযুগ্মাত কি কি আছে অযুগ্মত আছে ছেভেন যোগ আৰু কিয় যুগমত কি জিৰ' ছেভেন আৰু জিৰ' যোগ কৰিলে কি হ'ব ছেভেন এতিয়া আমি এই দুটাৰ কি পাৰ্থক কওঁ মানে কি বিয়োগ কৰিব লাগিব ছেভেন মাইনাছ ছেভেন কৰিলে আমি কি পাওঁ জিৰ' যিহেতু জিৰ'টোক এঘাৰৱেৰে হৰণ যাব সেয়েহে এই সংখ্যাটোক কি এঘাৰ হৰণ যাব মানে আমি লিখিব পাৰোঁ ডিভিজুৱেল বাইকে ইলেভেন মানে কি এই সংখ্যাটোক এঘাৰৰে সৰা যাব বি নম্বৰ অপশ্যনটো দিছে মোৰ বি নম্বৰ কুৱেশ্যনটো দিছে মই ছেভেন চেভেন নাইন এইট চেভেন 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 নাইন এইট চেভেন প্ৰথমতে আমি কি যুগ্ম আৰু অযুগ্ম স্থানকেইটাত থকাকেইটা যোগ কৰি লওঁ যুগ্ম যুগ্ম স্থানত কি কি আছে আঠ যুগ সাত

আমি এতিয়া এইটোৰ পৰা এইটো কি বিয়োগ কৰিব লাগিব নেকি টুৱেণ্টি থ্ৰী মাইনাছ ফিফটিন আমি যদি এইটো বিয়োগ কৰোঁ তেতিয়াহ'লে হ'ব তেইছৰ পৰা পোন্ধৰ গ'লে হ'ব আঠ এই আঠক এঘাৰৰে হৰণ যাব নেকি আঠক এঘাৰ হৰণ যাব নেকি আঠক আঠক এঘাৰৰে হৰণ যাব নেকি নাযায় সেয়ে এই সংখ্যাটো কি আঠেৰে এই কি এগারোরে হরণ না যায় আমি কারণে আমি লিখে কি নট ডিভিজেবল বাই এলেভেন থ্রি নম্বর আমার দিছে নাইন ফোর থ্রি টু ফাইভ প্রথমতে আমি যুগ্ম স্থানৰ কেটা চাই লম মানে নিলিখো যুগ্ম যুগ্ম তোমালোকে নিজে কৰি দিলে হয়তো যুগ্ম স্থানত কি কি হৈছে দুই যোগ চাৰি আৰু কি নাই চাৰি দুই আৰু চাৰি কিমান ছয় এইবাৰ যুগ্ম স্থানত কি আছে ফাইভ তিনি ন পাঁচে তিনি কিমান আঠ আৰু আঠে আৰু ন সোতৰ এতিয়া আমি যদি যাওঁ এই দুটাৰ কি পাৰ্থক্য মানে কি সোতৰৰ পৰা যদি ছয় যায় তেতিয়াহ'লে হ'ব এঘাৰ আমি জানো যে আমি যদি চাওঁ কি এঘাৰ এঘাৰ কি এঘাৰ এদি কেইবাৰ যাব এবাৰ যাব মানে এঘাৰ দি এঘাৰটোক কি এবাৰ হৰণ যায় সেয়েহে এই সংখ্যাটোক কি এঘাৰ হৰণ যাব আমি লিখিব পাৰোঁ ডিভিজিবল বাই এলোভেন মানে এই সংখ্যাটোক কি এঘাৰ হৰণ যাব যি নম্বৰটোত আমাক দিছে

যোগ অনুষ্ঠানত যদি চাওঁ এক যোগ তিনি জিৰ' একে আৰু তিনি কিমান চাৰি এতিয়া আমি কি এইটোৰ পৰা এইটো কি মাইনাছ কৰিব লাগিব মানে কি পাৰ্থক্য টুৱেণ্টি ছিক্স মাইনাছ ফ'ৰ টুৱেণ্টি ছিক্সৰ পৰা ফ'ৰ গ'লে হ'ব টুৱেণ্টি টু এতিয়া আমি এই টুৱেণ্টি টুক কি এঘাৰৰে সৰহ কৰিব লাগিব টুৱেণ্টি টুড বাকী এঘাৰ যদি আমি এঘাৰ দুহেজাৰ প্ৰথম কৰোঁ এঘাৰ দুই গুণ কিমান টুৱেণ্টি টু মানে এঘাৰৰে বাইছক কি দুবাৰ যায় যিহেতু এঘাৰৰে এই মানে কি বাইছক হৰণ যায় সেয়ে এই সংখ্যাটোক কি এঘাৰ হৰণ যাব মই লিখিব পাৰোঁ ডিভিজিবল বাই কিমান কি ইলেভেন মানে এই সংখ্যাটোক এঘাৰৰে হৰণ যাব সাত নম্বৰ কুৱেশ্যনটো দিছে উইজ অফ দ্য ফলয়িং নাম্বাৰ ছাৰ ডিভিজিবল বাই ছিক্স মানে তলৰ কোনবোৰ সংখ্যা ছয়েৰে বিভাজ্য হয় সেইটো আমি উলিয়াব লাগে যিবিলাক সংখ্যা দুই আৰু কি তিনিৰে কি হৰণ যায় সেইবিলাক সংখ্যা কি ছয়েৰে হৰণ যাব আমি এতিয়া প্ৰথমে জানিব লাগিব দুইৰে কোনবিলাক সংখ্যা বিভাজ্য হয় যিবিলাক সংখ্যাৰ কি শেষত যিবিলাক সংখ্যাৰ শেষত কি জিৰ' টু ফ'ৰ ছিক্স আৰু কি এইট থাকে সেইবিলাক সংখ্যা কি দুইৰে বিভাজ্য হয় আৰু আমি চাব লাগিব তিনিৰে তিনিৰে কণবিলাক সংখ্যা বিভাজ্য হয় এটা সংখ্যা দিয়া থাকিব সেই সংখ্যাটোৰ অংকেইটাৰ যোগফলোক যদি আমি তিনিৰে হৰণ কৰিব পাৰোঁ তেতিয়াহ'লে সেই সংখ্যাটো তিনিৰে বিভাজ্য হ'ব উদাহৰণ যদি আমি এটা লৈ লওঁ ওৱান টু থ্ৰী আমি এতিয়া সেই গোটেইকেইটাকে যোগ কৰিব লাগিব মানে কি ওৱান যোগ টু যোগ থ্ৰী একে দুই কিমান তিনি আৰু তিনি তিনি কি ছয় ছয়টোক যিহেতু তিনিৰে হৰণ যাব সেয়ে এই সংখ্যাটোকে তিনিৰে হৰণ যাব এতিয়া আমি প্ৰথম কুৱেশ্যনটো চাব লাগিব থ্ৰী ফ'ৰ এইট ফ'ৰ আমি প্ৰথমতে চাম দুইৰে হৰণ যায় নে নাই যিহেতু ইয়াৰ শেষত কি আছে চাৰি আছে সেই সংখ্যাটোকে দুয়েৰে হৰণ যাব এতিয়া আমি চাব লাগিব তিনিৰে যায় নে নাযায় তিনিৰে যাবৰ বাবে চাবৰ বাবে আমি কি এইকেইটা সংখ্যাকে যোগ কৰিব লাগিব প্ৰথম কি আছে তিনি যোগ ফ'ৰ যোগ এইট যোগ ফ'ৰ চাৰিয়ে চাৰি কিমান আঠ আৰু আঠে আৰু আঠে কিমান ষোল্ল ষোল্ল আৰু তিনি কিমান ঊনৈছ তিনিৰে ঊনৈছ হৰণ যাব নেকি নাযায় সেয়ে এই সংখ্যাটো কি ছয়েৰে হৰণ নাযায় সেইকাৰণে আমি লিখিব পাৰোঁ কি নট ডিভিজিবল বাই ছিক্স ইয়াৰ বি নম্বৰ কুৱেশ্যনটো দিছে থ্ৰী জিৰ' টু এইট টু আমি প্ৰথমে চাই লওঁ এই সংখ্যাটো দুয়েৰে হৰণ যাব নে নাযায় যিহেতু ইয়াৰ শেষত কি আছে দুই আছে মানে কি সেয়ে এই সংখ্যাটো দুয়েৰে হৰণ যাব এতিয়া আমি চাব লাগিব তিনিৰে হৰণ যায় নে নাযায় তিনিৰে চাবৰ কাৰণে আমি যোগ কৰিব লাগিব থ্ৰী যোগ জিৰ' যোগ টু যোগ এইট যোগ টু তিনি দুই পাঁচ পাঁচে দুই সাত সাতে আৰু আঠে কিমান পোন্ধৰ যিহেতু আমি যাওঁ যদি পোন্ধৰ তিনিৰে কেইবাৰ যাব পাঁচবাৰ তিনি পাঁচ গ'ল পোন্ধৰ যিহেতু এই তিনিৰে কি পোন্ধৰ হৰণ যায় সেয়েহে এই সংখ্যাটোক কি ছয়েৰে হৰণ যাব মানে যিহেতু এই সংখ্যাটো দুইৰেও হৰণ যায় ঠিক সেইদৰে এই সংখ্যাটোক তিনিৰেও হৰণ যায় সেয়ে এই সংখ্যাটো ছয়েৰে হৰণ যাব আমি লিখিব পাৰোঁগৈ ডিভিজেবল বাই ছিক্স চি নম্বৰত আমাক দিছে ছেভেন টু ডাবল জিৰ' ছিক্স যিহেতু এই সংখ্যাটোৰ শেষত কি আছে ছিক্স আছে সেই সংখ্যাটোকে দুইৰে হৰণ যাব এতিয়া আমি চাব লাগিব তিনিৰে হৰণ যায় নাই ছেভেন যোগ টু যোগ জিৰ' যোগ জিৰ' যোগ ছিক্স দুই আৰু ছয় কিমান আঠ আৰু আঠে সাতে দুই আৰু ছয় কিমান আঠ আৰু আঠে সাতে পোন্ধৰ পোন্ধৰ তিনিৰে যিহেতু হৰণ যায় সেয়ে এই সংখ্যাটোকে তিনিৰে হৰণ যাব আৰু কি এই সংখ্যাটোক কি দুইৰেও হৰণ যাব যিহেতু এই সংখ্যাটো দুই আৰু তিনি দুইটাৰে হৰণ যায় সেই সংখ্যাটোকে ছয়েৰেও হৰণ যাব আমি লিখিব পাৰোঁ এ ভিচে হ'ল বাই ছিক্স তিনি নম্বৰত দিছে আমাক থ্ৰী ফ'ৰ ফাইভ ছিক্স জিৰ' যিহেতু এই সংখ্যাটোৰ শেষত কি আছে জিৰ' আছে সেয়ে সংখ্যাটো কি দুইৰে হৰণ যাব এতিয়া আমি তিনিৰে জানো নাই চেক কৰি চাম থ্ৰী যোগ ফ'ৰ যোগ ফাইভ যোগ ছিক্স যোগ জিৰ' চাৰি আৰু ছয়কমান দহ দহে পাঁচে পোন্ধৰ পোন্ধৰ আৰু তিনি ওঠৰ আমি এতিয়া চাম ওঠৰ হওক কি তিনিৰে হৰণ যাব নাই ওঠৰ তিনিৰে কেইবাৰ যাব ছয়বাৰ তিনি ছয় কোনটো ওঠৰ যিহেতু তিনিৰে ওঠৰ হৰণ যায় সেই এই সংখ্যাটোকে তিনিৰেও হৰণ যাব আৰু আমি আগতে পাইছোঁ যে এই সংখ্যাটোকে দুইৰে হৰণ যায় এইবাৰ পালোঁ কি তিনিৰে হৰণ যায় সেয়ে সংখ্যাটোক কি ছয়েৰে হৰণ যাব আমি লিখিব পাৰোঁ ডিভিজিবল বাই ছিক্স আজিৰ বাবে এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ